নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে খবৰ আপোনালোকৰ খবৰ নিশ্চয় সকলোৰে ভাল আৰু মোৰো বৰ্তমান ভালেই আৰু এতিয়া ৰাতি বাজিছে সাতটা মানে সাতটামান বাজি গৈছে আৰু চ' ভাবিলোঁ এতিয়াই ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো মানে এতিয়া মই আচলতে গাহৰি মাংস আনিছিলোঁ গতিকে বনাম ভাবিলোঁ আপোনালোককো দেখাওঁ আচলতে সকলোৱে জানেই বনাব তথাপিও মোৰ ষ্টাইলত মানে অলপ বেলেগ বেলেগকৈ বনাই থাকোঁ গতিকে আজি অকণমান মছলাৰ লগত বনাম সদায় বইল খায়ো ভাল নালাগে সেইকাৰণে আজি ভাবিছোঁ মছলাৰ লগত ধুনীয়াকৈ বনাম গতিকে বইলক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মাংসখিনি বনাবৰ বাবে মই পোনপ্ৰথমে মাংসখিনি ধুনীয়াকৈ বইল কৰি ললোঁ আৰু বইল কৰা একেখন কেৰাহীতে এতিয়া মই মিঠাতেল অকণমান দিছোঁ বেছি দিয়া নাই যিহেতুকে গাহৰি মাংসত তেল থাকেই সেইকাৰণে একদম কমাই দিছোঁ আৰু এয়া দেখিব পাইছে এতিয়া মই দিছোঁ এয়া শুকান জলকীয়া এনেকৈ গোটাই দি দিছোঁ আপোনালোকে ইচ্ছা কৰি লৈ পেষ্ট কৰিও দিব পাৰে এতিয়া এইখিনি ধুনীয়াকৈ ভাজি থাকিম একদম ধুনীয়াকৈ গাহৰি মাংসৰ পৰা যেতিয়ালৈকে তেলটো ওলাই নাযায় তেতিয়ালৈকে আৰু এতিয়া গোটা নহৰু এনেকৈ দি দিছোঁ এনেকৈ আপোনালোকে ফুটীয়াকৈ নহৰু দি দিবচোন গাহৰি মাংসত বৰ ভাল লাগে কাৰণ গাহৰি মাংসত নহৰুটো হ'লে বেছিকৈ ভাল লাগে আৰু খাই ন আৰু এতিয়া ধুনীয়াকৈ এইখিনি ভাজি থাকিম একেবাৰে ৰঙচুৱা নোহোৱা পৰ্যন্ত আৰু এয়া মই পিঁয়াজ দি দিছোঁ এতিয়া পিঁয়াজ এনেকৈ তিনিটা ডাঙৰ চাইজৰ দি দিছোঁ এইফালে দিছোঁ আদা নহৰু খুন্দি লোৱা আৰু ইফালে নিমখ দি দিছোঁ সোৱাদ অনুসৰি এইফালে হালধি দিছোঁ আৰু এইফালে দিছোঁ জলকীয়া গুড়ি অলপমান আৰু এইফালে একদম কমাই দিছোঁ মছলা ইয়াত জিৰা গুড়ি দি দিছোঁ অকণমান আৰু এইফালে কাশ্মীৰী ৰেড চিলি যিটো পাউদাৰ মানে কালাৰৰ কাৰণে অকণমান দি দিছোঁ আৰু দিছোঁ ইয়াত জালুকৰ গুড়ি গাহৰি মাংসৰ জালুকৰ গুড়িটো দিবই লাগে ভাল লাগে জালুকৰ গুড়িটো দিলে এফালে দিছোঁ অলপমান মিট মছলা মছলা একেবাৰে কমাই দিছোঁ আৰু এয়া দেখিব পাইছে বিলাহী দি দিছোঁ সৰু সৰুকৈ কাটি বিলাহীটো দিলে মানে গাহৰি মাংসৰ য'ত তেল থাকে মছলা থাকে একদম মানে কাট খাই যায়গৈ বিলাহী দিলে সেইকাৰণে বিলাহী বেছি দিয়া নাই এটাই দিছোঁ এফালে শুকান জলকীয়াৰ লগতে এইফালে কেঁচা জলকীয়া এনেকৈ ফালি পেলাই দি দিছোঁ দেই কেঁচা জলকীয়া গোন্ধটো এনেও ভাল লাগে এইফালে আলু দি দিছোঁ সৰু সৰুকৈ দিছোঁ আলু বেছি ডাঙৰকৈ দিয়া নাই আলুটো আচলতে আমাৰ মানে লাগেই যিহেতুকে প্ৰতিখন চব্জিতে সেইকাৰণে দিছোঁ আলু আপোনালোকে আলুটো নিদিয়াকৈয়ো বনাব পাৰে মই এনেকৈ আলু দি দিছোঁ আৰু মাংস আপোনালোকে যিমান বেছিকৈ ভাজিব নহয় সিমান বেছিকৈ সোৱাদ হয় মই বহুত বেছি ভাজোঁ দেই মাংস আৰু এয়া ঢাকন লগাই সিজিবলৈ এৰি দিম আৰু এইফালে বহাই দিছোঁ ভাত এইফালে মাংস ৰাতি আৰু মানে বেছি ইমান বনাই নাথাকোঁ মাংস আৰু ভাত ইমানেই হ'ব আৰু আমাৰ এইজনী মণিজনী সেইজনী সেইকেইজনে এতিয়া আহিছে তাই এয়া তাই এতিয়া এয়া বহুত টাইম নাছিলে এতিয়া আহিছে তাই এনেকৈ তাই থাকে আৰু পাকঘৰতে মানে এনেকৈ ভৰি থাকে ধুনীয়াকৈ মই মানে ভাত বনাই থাকোঁতে তাই মানে সেয়া ওচৰতে মানে এনেকৈ ৰখি থাকে সেইখিনি কি হয় মানে দেখিছা তাইক কোনোবাই ফুট চুট দি একদম বোৱাৰী কৰি পেলাইছে কোনোবাই সেন্দুৰৰ ফুট দিলে নেকি আপুনি তোক দেখিছেনে গোটেই গাটো একদম পূৰা সেন্দুৰ পৰি আছে তাই অমুনি মণি কি হ'ল কি হ'ল কি কৰি আছা তুমি বহি থাকা বহি থাকা একদম বহি থাকা তাই নহয় তাক দেখিছে বহি থাকা দেই বহি থাকা হামী এটাও মাৰি দিয়া সেইফালে মুনীলৈ চাওকচোন কি কৰি আছে তাই তাই আচলতে অইন মিকুৰিকৈ বহুত ভাল মানে তাইৰ লক্ষণবিলাক বহুত বেছি ভাল একদম মানে পাকঘৰত যি বস্তুৱে নাথাকক গাখীৰ হওক একো বস্তু তাই মানে মুখত নিদিয়ে বহুত ভাল তাই মানে বহুত দিন হ'লে আমাৰ ইয়াত থাকে কিন্তু আজিলৈকে তেনেকুৱা মানে মাখৰ আঁচুৰ এটাও নাই আৰু মানে এনেকুৱা ধৰণৰ মানে কি বুলি ক'ম আপোনালোকক কেতিয়াবা যদি তাই ভৰিত কেতিয়াবা নেদেখালে গছকো পৰি যায় তেতিয়াও তাই মানে একো নকৰে আৰু বহুত ভাল মানে তাই মানে মেকুৰীতকৈ বহুত বেছি ভাল আৰু যি বস্তুৱে লাগিলে পৰি নাথাকক তাই একদম মুখত নিদিয়ে সেইকাৰণে তাইক মই খুব ভাল পাওঁ আৰু চব সেনেকৈ হৈ থাকিব কিন্তু আপোনাৰ যদি ওচৰত যদি কিবা বস্তু পৰিও থাকে তাই একদম মুখ নিদিয়ে মানে একদম নিদিয়ালৈকে একদম নাখায় আৰু তাই তাকে এতিয়া মই বনাই আছোঁ এইফালে ঢাকন লগাই দিলোঁ অকণমান সিজিবলৈ দিম তাৰপিছতে পানী দিব লাগিব আপুনি গৰম পানী কৰি থৈছোঁ কেটলিত আৰু এইফালে এতিয়া মানে আঠটা বাজি গ'ল আৰু চাৰে আনটা মানে বাজিলে এইফালে বনাই আছোঁ হ'বগৈ আৰু আধা ঘণ্টামানৰ পিছত হৈ যাব আৰু আমাৰ মুনি মানে তাই মানে মাত দিব নোৱাৰে তাই তেনেকৈ মেও বুলি মানে তেনেকৈ তাইকো ক'ব নোৱাৰে সেইটো কাৰণে অকণমান বেয়া লাগে নাজানো তাই আজিলৈকে মানে মুখে তেনেকৈ মাতি কোৱাই নে তাই অকণমান মাতিব নোৱাৰে নেকি তাই আমি এইটো কাৰণত অহাৰ পিছৰ মানে আজি তিনিমাহমানৰ আগৰ পৰা তাই ইয়াত এই কোৱাৰ্টাৰটোত আহিছে মানে আগতে এইটো কোৱাৰ্টাৰতে আছিলে আমি নাহালৈকে মানে বেলেগ মানুহ যেতিয়া আছিলে এইটো কোৱাৰ্টাৰ তেতিয়া তাই ইয়াতেই আছিলে বুলি শুনিছোঁ আৰু ওচৰৰ মানুহে কৈছে সেইকাৰণে তাই মানে খুব ভাল আৰু তাই পোৱালিকেইটাই মানুহ জন্ম দিছে মই আপোনালোকক দেখাইছোঁ আগৰ ভিডিঅ'টোত পোৱালিকেইটাই কিন্তু ইয়াত জন্ম দিয়া নাই বেলেগৰ পৰা আনি পোৱা নাই তাই ইয়াতে মানে ৰাখিছিলে আৰু এজনী মুনি তাইক পায়স দিছিলোঁ অকণমান ৰাতিপুৱা বনাইছিলোঁ পায়স ফ্ৰিজতে থৈ দিছিলোঁ দিলোঁ অকণমান সেয়া অকণমান খালে অকণমান নাখালে সেইজনী খালি পোক চোক জেঠী চেঠি এইবিলাক বেছিকৈ খায় দেখিছে পোকৰ লগত বেছি কি পোক খাইছে তাই জেঠী পালেতো একদম আৰু তাই খাই থৈ দিয়ে আৰু ধুনীয়াকৈ এইফালে মোৰ মাংস ৰেডি হৈ গ'ল এনেকৈ মানে পানী বেছি ৰখা নাই আৰু গাহৰি মাংস যিহেতুকে পানীটো বেছি ভাল নালাগে সেইকাৰণে বেছি পানী ৰখা নাই আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ আৰু এতিয়া নেক্সট ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বাই